বতৰে এতিয়া ৰূপ সলাইছে আৰু যিহেতু বিগত কেইবাদিন ধৰি গুৱাহাটী মহানগৰী ইয়াৰ কোৱালিটিৰ ইনডেক্স লেভেল হাই হৈ আছিলে 350 পৰ্যন্ত অতিক্ৰম কৰিছিলে একুৱাই লেভেল আৰু তাৰ পিছতে সকলো চিন্তিত হৈ পৰিছিলে কাৰণ দিল্লীতকৈও ভয়াৱহ ৰূপ ধাৰণ কৰিছিলে গুৱাহাটী মহানগৰী পৰিৱেশ কিন্তু আজিৰ দিনটো যদি মই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে মই ভিডিঅ' জাৰ্ণেলিষ্ট অজয়ক অনুৰোধ জনাম আজিৰ দিনটো যি পৰিৱেশ সেই পৰিৱেশটো মই কিছু অজয়ক দেখুৱাবলৈ অনুৰোধ জনাম আজিৰ দিনটোতো ধূলিয়ৰে হৈ আছে বৰ্তমান সময়তো যি পৰিৱেশ মহানগৰীৰ আকাশত আৰু বৰষুণ আহিছে যদিও কিন্তু প্ৰদূষণৰ যি মাত্ৰা সেই মাত্ৰা কিন্তু এতিয়াও কমা নাই প্ৰদূষণৰ মাত্ৰা 300 অতিক্ৰম কৰি আছে বৰ্তমান সময়তো সকলোৱে এটাই আশা কৰিছে যে এজাক বৰষুণ আহক এজাক বৰষুণ আহিলেই গুৱাহাটী মহানগৰীৰ যি ধূলিময় পৰিৱেশ সেই ধূলিময় পৰিৱেশ যাতে নাইকিয়া হওক কাৰণ এই বিগত কেইবাদিন ধৰি চাৰিওফালে কেৱল ধূলি আৰু ধূলি দেখা পোৱা গৈছিলে অত্যাধিক হাৰত বায়ু প্ৰদূষণ হৈছিলে গুৱাহাটী মহানগৰীত কাৰণ মহানগৰীত বহু ঠাইত নিৰ্মাণ কাৰ্য চলি আছে বহুকেইখন অভাৰব্ৰিজৰ নিৰ্মাণ হৈ আছে ফুটব্ৰিজৰ নিৰ্মাণ হৈছে তাৰ সমান্তৰালকৈ নলা নৰ্দমাৰ কাম চলি আছিলে যাৰ ফলত সকলোৱে এটাই আশা কৰিছিলে যে এজাক বৰষুণ আহক কিন্তু এজাক বৰষুণত আজিৰ দিনটোত বতৰে ৰূপ সলোৱা পৰিলক্ষিত হৈছে যদিও বৰ্তমান সময়তো গুৱাহাটী মহানগৰীৰ যি আকাশ সেই আকাশ ধূলিয়ৰি হৈ থকাই পৰিলক্ষিত হৈছে সেইবাবে ক'ব নোৱাৰি যে প্ৰদূষণৰ যি মাত্ৰা সেই মাত্ৰা কমিছে বুলি ক'ব নোৱাৰি ইয়াৰ পুনৰবাৰ কৈছোঁ যে ইয়াৰ কোৱালিটি ইনডেক্স লেভেল বৰ্তমানো 300তকৈ অধিকেই আছে দিল্লীতকৈও এক ভয়াৱহ ৰূপ ল'বলৈ যাই আছিলে গুৱাহাটী মহানগৰী আৰু এটা কথা ক'ব লাগিব যে আশাৰ বতৰা আনিছে গুৱাহাটী মহানগৰী এই যিটো আজিৰ দিনটোৰ যি বৰষুণ জাকে সেই বৰষুণ জাকে কিন্তু আশাৰ বতৰা আনিছে যদি এনেদৰে বৰষুণ আহে তেতিয়াহ'লে প্ৰদূষণৰ মাত্ৰা হয়তো কমিব মঞ্জুৰী অঞ্জলি এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু দীৰ্ঘদিনৰ মূৰত মহানগৰীত পাতলীয়া বৰষুণে দেখা পোৱা গৈছে হঠাৎ বতৰে ৰূপ সলাইছে গুৱাহাটীত পুৱাৰে পৰা বহুকেইটা অঞ্চলতো বৰষুণ দিছে প্ৰদূষণে ভয়াৱহ ৰূপ লৈছে মহানগৰীত আৰু ধূলিময় হৈ পৰিছে এতিয়া সমগ্ৰ মহানগৰ প্ৰদূষণে ভয়াৱহ ৰূপ লৈছিল মহানগৰীত আৰু বিপদজনকভাৱে এই কিউ ৱাই বৃদ্ধি হৈছিল গুৱাহাটীত